কাৰণ সময় কম আমি তিনিজনে আছো ৰূপজ্যোতি পাৰ্থ আৰু মই একেলগে কাম কৰি আছো কাৰণ অতি কম সময়ত বনাব লগা হৈছে আমি 6 তাৰিখৰ পৰা কণ্টিনিউ কৰি আছো যিমান পাৰো চেষ্টা কৰিম 15 ৰূপ তাৰি বলে ইয়াত ব্যৱহাৰ কৰিছো থার্মোকল সতি প্লাষ্টাৰ অফ পেৰিস বাহৰ ফ্ৰেমটো বনাই লোৱা হৈছে ব্যাপক আকৰ্ষণ বুলিয়ে ক'ব লাগিব কাৰণ গোবৰ্ধন পাহাৰ যেনেকৈ ইন্দ্ৰৰ দৰ প্ৰচন্ন কৰিবলৈ কৃষ্ণই গোবৰ্ধন পাহাৰখন উঠাই লৈছিল পৰ্বত উঠাই লৈছিল ঠিক তেনেকৈ সেনেকুৱা আৰ্হিতে বনোৱা হৈছে আমি সেইখিনিকে ফুটাই তুলিবলৈ চেষ্টা কৰিম আমাৰ শিল্পীসকল তাতে লাগি আছে এই পাৰ্থ লাগি আছে ৰূপজ্যোতি লাগি আছে কণ্টিনিউ